নমস্কাৰ মিক্স আছামি চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ৰেঙনি টিভিত সম্প্ৰচাৰিত এখন চিৰিয়েল বেগমজান, যিখন চিৰিয়েল আপোনালোকে হয়তো 60 দিনৰ বাবে টিভি স্ক্ৰীণত আপোনালোকে দেখা নাপাব। মহানগৰ আৰক্ষী আয়ুক্তই নিষেধাজ্ঞা জাৰি কৰিছে বেগমজানক ৰেঙনি টিভিত প্ৰচাৰ নকৰিবলৈ, আৰু কিয় কৰিলে এনেকুৱা আপোনালোকক সকলোখিনি জনাম, গতিকে ভিডিওটো শেষলৈকে চাব। আৰু বন্ধুসকল, যদি ভিডিওটো চাই ভাল লাগে তেতিয়াহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু নতুন যদি কোনোবা বন্ধুৱে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে ব'লা বন্ধুসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, 6 জুলাইৰ পৰা সম্প্ৰচাৰিত হৈ আছিল ৰেঙনি টিভিত বেগমজান, আৰু সম্প্ৰচাৰিত হোৱা এটা দুটা খণ্ডৰ পাছতেই বিতৰ্কৰ মাজত সোমাই পৰিছিল বেগমজান। এটা গণেশ মূৰ্তি দলিয়াই দিয়াৰ কেন্দ্ৰক লৈ এই বিতৰ্ক চলি আছিলে। এতিয়া সম্পূৰ্ণ 42টা খণ্ডৰ পাছত নিষেধাজ্ঞা জাৰি কৰিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। বন্ধুসকল, বেগমজান ধাৰাবাহিকখন আৰম্ভ হোৱাৰ দিনাৰ পৰাই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। বিশেষকৈ হিন্দু ধৰ্মৰ ধৰ্মীয় অনুভূতিত আঘাত হনাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল বেগমজানৰ বিৰুদ্ধে। ৰাজ্যজুৰি হিন্দুত্ববাদী দল সংগঠনে এই ধাৰাবাহিকৰ বিৰুদ্ধে আন্দোলন প্ৰতিবাদ কৰাৰ লগতে বিভিন্ন স্থানত গোচৰ ৰুজু কৰিছিল বেগমজানৰ বিৰুদ্ধে, আৰু কিছুমানে ইয়াকো অভিযোগ কৰিছে যে বেগমজানে লাভ জেহাদক প্ৰশ্ৰয় দিছে। এই বিতৰ্কৰ পাছতেই বেগমজান নামৰ ধাৰাবাহিকখনৰ সম্প্ৰচাৰত বাধা প্ৰদান কৰিছে মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই। কেৱল টেলিভিছন নেটৱৰ্ক ৰেগুলেশ্যন এক্ট 1995ৰ অধীনত বেগমজান নামৰ ধাৰাবাহিকখন সম্প্ৰচাৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ইফালে ৰেঙনি চেনেলৰ কৰ্তৃপক্ষলৈ কাৰণ দৰ্শোৱাৰ জাননী দিছে মহানগৰ আৰক্ষী আয়ুক্তই। উল্লেখ্য যে হিন্দু জাগৰণ মঞ্চ, ব্ৰাহ্মণ সমাজে এই ধাৰাবাহিকৰ বিৰুদ্ধে বিভিন্ন থানাত গোচৰ ৰুজু কৰিছিল। আনকি বহুজনে ছ'চিয়েল মিডিয়াতো বেগমজানৰ মুখ্য চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰী প্ৰীতি কংকনাকো আক্ৰমণৰ লক্ষ্য কৰি লৈছিল। বহুতে কটু বাক্যৰে সমালোচনা কৰিছিল অভিনেত্ৰীগৰাকীক। এতিয়া মহানগৰ আৰক্ষী আয়ুক্তৰ নিৰ্দেশত 60 দিনৰ বাবে বন্ধ ৰাখিব লাগিব বেগমজান চিৰিয়েলখন। 60 দিনৰ পাছত কি সিদ্ধান্ত লয় সেয়া আমি পৰৱৰ্তী সময়তহে জানিব পাৰিম। বন্ধু বান্ধৱীসকল, এই ক্ষেত্ৰত আপোনালোকৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। যদি ভিডিঅ'টো চাই অলপমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু নতুন যদি কোনোবা বন্ধুৱে মোৰ ভিডিঅ'টো পোনপ্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো টিপিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আজিলৈ বন্ধুসকল, বাই বাই, জয় অসম, ধন্যবাদ।